দুদিনৰ আলহী জীৱনৰ চকৰিত কিমান পল আপোনাৰ নে প্ৰতি পলত কিমান জীৱন আপোনাৰ জীৱনৰ পেৰাৰ পৰা ক্ষণে ক্ষণে নামি গৈছে পলবোৰ কিন্তু দৈনিক হিচাপৰ খাতাত উত্তৰ শূন্য প্ৰতিদিনেই কেৱল যোগ হয় এটাৰ পাছত আন এটা নতুন শূন্য কিন্তু জীৱনৰ পাঠশালাত জানো আমি গোটাব আহিছিলোঁ এই শূন্যবোৰ তেনেহলে কিয় আমি উদযাপন কৰিব নোৱাৰোঁ প্ৰতিটো পল নিজৰ সতে পৰিয়ালৰ সতে সমাজৰ সতে প্ৰকৃতিৰ সতে বাহ্যিকতাৰ হাবিয়াসে দিনে দিনে মচি নিছে নিজৰ মনৰ নিৰ্মলতা আৰু কিমান হেৰুৱাম জীৱনৰ অৰ্থ কি এয়াই আহক জীৱনটো উদযাপন কৰোঁ সকলোৰে সতে সকলোৰে বাবে যাতে মৃত্যুৰ পাছতো পুত্ৰই আকাশৰ তৰাবোৰলৈ চাই কয় চোৱা সৌৱা চোৱা দেউতাই তৰা হৈ আকাশৰ পৰা চাই আছে মোক আৰু লগৰ তৰাটোক কৈছে বন্ধু পৃথিৱীলৈ চোৱা মোৰ ল'ৰাই জীৱন যাপন কৰা নাই কেনেদৰে উদযাপন কৰিছে চোৱা আহক হেঁপাহৰ জীৱনৰ প্ৰতিটো পলক দিওঁ এক নতুন জীৱন প্ৰকৃত জীৱন